রাধা দুয়ো পারি সদা পারি সদা ভাই বিজয় দাদা ভাই বিজয় দাদা মৌন হৈ ৰলা কিয় কিবা হেতু আজি দেখো বিষাদিত বদন তোমাৰ ভাই বিজয় দাদা পঢ়াৰাই বুজিব আজি মই একোকে দাদা কিয় আজি মন মুৰি হৈছে চঞ্চল কোনোবাই দাদা ভাই বিজয় দাদা কোনোবাই কোনোৰাৰ পৰা কয় দাদা বিজয় বিজয় দাদা কব আমার নাই দাদা নাই হরিহরির বৈকুণ্ঠরে বা ভাই দাদা বুঝিব লাগিব আমি দুয়ো নাই দাদা ভাই বুঝিব লাগিব আমি নাই দুয়ো দাদা নাই শান্তনারকে দাদা মিছাতে নুশুবা চঞ্চল দেৱতাৰ আশীৰ্বাদ শিৰ পাতিলৈ লভিছো আশ্ৰয় দুয়ো পৰমাত্মাৰ কৃপাত চৰণ ছায়া তেনে স্থলত দাদা তুমি বাৰু কিয় অমংগল কৰিছা কামনা শুনা দাদা কোনোবাই সমস্ত হৰিনাম গাই এইফালে আহিব লাগিছে কৃষ্ণ
হরি ওম নমঃ হরি বল কোন তোমার কার অনুমতি লই প্রবেশায়ে বৈকুণ্ঠপুরী ব্রহ্মার মানব পুত্র আমি চাৰিজন শ্ৰীহৰি কীৰ্তন কৰি পুৰু আমি বিশ্বব্ৰহ্মাণ্ড দেখিয়েই পাৰিছো চিনিব গদাধাৰী দুজন দ্বাৰকী বৈকুণ্ঠৰ পুৰী সেই কাৰণে দিয়া ৰিপত যাওঁ আমি বিষ্ণুৰালৈ অনুমতি নাপালে প্ৰভুৰ নোৱাৰো ৰিপতি ইমান সহজে আৰু এনে কদাপিতো যাব নিদো প্ৰভুৰ পক্ষে ইমান স্পৰ্ধা পুনেৰ দাম্ভিক দৰি বৈষ্ণৱক অপমান কৰি আপোনাৰ নাই কিয় চিন্তিছ আপুনি বৈষ্ণৱ দাদা ইহঁত বোলে শুনা হেৰা চাৰি সিদ্ধ ব্ৰহ্মাৰ তনয় এনেহেন উলংগ বেখেৰে অহা নাই কাহানিও ভকত বৈষ্ণৱ বালকৰ খেলাঘৰ নহয়তো বিষ্ণুৰ নিবাস এতিয়াও সন্মানে জনাও বালক অবিলম্বে এই স্থান কৰ পৰিত্যাগ সৰি নকৰো কি কৰিবি দাম্ভিক অতি সহ্য বয়সৰ বালক যদিও অতিকে বৰ্বৰে দল খুন হাৰা উলংগ বালকী এতিয়া এই স্থান কাৰ পৰিত্যাগ ইমান অপমান খুনের দাম্ভিক দরি নকরু মার্জনার বিষ্ণুর মিত্র বলি উলঙ্গ বালক বলি বারে বারে বিদ্যুতি যাক জগৎ বরেণ্য আমি ব্রহ্মার সন্তান আরে চরণ চিন্তিবর আগরে আইছিল আমি সারি ভাবছি কিন্তু অহংকার মুগ্ধ হয় এরুয়াই হিতা হেজ্ঞান কিন্তু প্রভুর সেৱাৰ পৰা যেন নকৰা বঞ্চিত ঈশ্বৰ কৃষ্ণত থাকে সদা মতি এই ভিক্ষা মাগিছো দুনাই চাৰিসিদ্ধ পৰম বৈষ্ণৱ ৰৈ আছে আমাৰ প্ৰতীক্ষা বৰম ব্যক্তি
সশক্তিৰে আমি জনাম কথা। আহা প্ৰিয়ে। নমো নমো নারায়ণ প্রভু অন্তর্যামী কিনু ভাগ্যে তোমার নয়নে দেখো আমি পৃথিবীকে রোজগুণ শুনিলে জয়কাৰী সেইদিনাই ইয়াত প্ৰকৃলো প্ৰাণী। হে প্ৰভু কমলালোচন, তোমাৰ অপাৰ দয়া কৰুণা সাগৰ, দিয়া স্থান চৰণ তলত, তোমাৰ অনন্ত নাম শ্ৰৱণ কীৰ্তন একমাত্ৰ লক্ষ্য জীৱন। উঠা ভক্তসকল, ভাল প্ৰভু, তুষ্ট মই তোমাৰ খবৰ ভক্তি কীৰ্তনৰ। তোমালোকক অপমান কৰি পাৰিষদ জয় আৰু বিজয় উভয়ে অপৰাধ লগালে বিষ্ট। দুয়ো ভিত্ত দুখৰ বাবে ময়ো আজি জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ। বিহিলা উচিত দণ্ড দুয়ো দুয়োৰে, তাৰ বাবে নকৰোঁ অলপ আক্ষেপ। ভকত তুহি যদি হয় কোনোজন, সিজনৰ ক্ষমা নাই জানিবা নিশ্চয়। প্ৰভু ৰুধানলে দগ্ধ হৈ হেৰুৱাই হিতাহিত জ্ঞান, তোমাৰ সেৱক দুয়ো জয় আৰু বিজয়ক অভিশাপ দিলো ভয়ংকৰ। তাৰ বাবে অনুতপ্ত হলো সিদ্ধগণ, দুখ আমি কৰিছো স্বীকাৰ। দণ্ড দিয়া জগন্নাথ, শিৰ পাতি লম আমি বিধাতাৰ আশীৰ্বাদ বুলি। নকৰা আক্ষেপ সিদ্ধগণ, অভিমানী সেৱকৰ দৰ্প শূন্য হেতু অভিশাপ দিয়ালো মই। কৰ্ম ফল ভোগ কৰি নিষ্কৰ্ম গুণে আহিব পুনৰ দুয়ো এই স্থানৰে। যোৱা ভক্তসকল, সকলোৰে অধিকাৰী তোমাৰ অপাৰ মায়া বুজিব শক্তি নাই প্ৰভু। দিয়া প্ৰভু এই আশীৰ্বাদ, তোমাৰ পাৰত যেন থাকে সদায় ভকত বৎসল। যোৱা ভক্তসকল, মনোবাঞ্ছা পূৰ্ণ হওক। ভাল প্ৰভু, এতিয়া আমি বিদায় মাগিলো। নমো হৰে নাৰায়ণ ৰাম ৰাম ৰাম, সৰ্বধৰ্ম শিৰোমণি তোৱা গুণ নাম। হৰি ওম নমঃ, হৰি ওম নমঃ, হৰি ওম নমঃ, হৰি ওম নমঃ। বন্ধু গোবিন্দ ৰাম বৈকুণ্ঠ মাধৱ, তাকে সমুদনে তুৰি পাপ পৰাব। হৰি ওম নমঃ, হৰি ওম নমঃ, হৰি ওম নমঃ, হৰি ওম নমঃ। নমো হৰে নাৰায়ণ ৰাম ৰাম ৰাম, সৰ্বধৰ্ম শিৰোমণি তোৱা গুণ নাম। হৰি ওম নমঃ, হৰি ওম নমঃ, হৰি ওম নমঃ, হৰি ওম নমঃ। গোবিন্দ ৰাম বৈকুণ্ঠ মাধৱ, তাকে সমুদনে তুৰি পাপ পৰাব। হৰি ওম নমঃ, হৰি ওম নমঃ, হৰি ওম নমঃ, হৰি ওম নমঃ। হৰি বল, হৰি বল। জয় প্ৰভু
প্রভু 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 আরো বিজয় প্রভু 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 নকরিবা মন সংখ্যা প্রভু জন্ম লবা অসুর বংশতে ত্রিভুবন নাই প্রভু করিবা শাসন প্রভু বৈরী ভাবে চিন্তা কৰি মোক মুক্তি লাভে করিবা সহজে প্রভু বৈরী ভাবে চিন্তা করি লভিম আপনারে তাজু প্রসাদ প্রভু ভাগি পাতি কও এই অধর্মে কি মতে করে তস্কর মায়াত শুনা হেৰা ভক্ত দুজন প্রভু ব্ৰহ্মসাপ কদাপি নকৰিব লগা প্রভু এবাৰ এবাৰ কৰি জন্ম লবা তিনিবাৰ দেৱদ্ৰোহী বিশ্বদ্ৰোহী হৈ সত্যৰূপে চিন্তা কৰিব মুক্তি লাভে কৰিবা সহজে যোৱা এবে বৈকুণ্ঠৰ পৰা কাশ্যপৰ ৰসতি জন্ম লবা প্ৰথমে তিথিৰ গৰ্ভে দিয়া প্রভু মুখ ধরু বিদায় দিয়া প্রভু ধরু অভিশাপ দিলাহি পারি আরে কিনু ভাগ লিখিলা পালে দেখা দেখা করব